নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেলত। আজি মই আপোনালোকক এটা বস্তু দেখুৱাম। কি বস্তু দেখুৱাম আপুনি চাগে নিশ্চয় ভাবিছে। ভাবিব লগা কিটো আছে, থাম্বনেইলত আছে কি বস্তু দেখুৱাম। এইটো বস্তু আজি আপোনালোকক দেখুৱাম। কিন্তু এইটো বস্তু দেখুৱাৰ আগতে মই আপোনালৈ ৰিকুৱেষ্ট কৰিছোঁ, যদি আপুনি মোৰ এই ভিডিঅ'টো প্ৰথমবাৰ চাইছে, মানে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তে প্লিজ মোৰ এই ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। সো পলম নকৰি আমি এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোক দেখুৱাম এই বক্সটোৰ ভিতৰে কি আছে। আহক দেখুৱাওঁ আপোনালোকক। সো ব'লক আমি আনবক্সিংটো ষ্টাৰ্ট কৰোঁ। ফেচিয়েল গান, এইটোৱে সেই ফেচিয়েল গানটো। এয়া চাওক চাৰ্জাৰ, এয়া হ'ল চাৰ্জাৰ। চাৰ্জাৰ, এইটোৱে সেই গানটো। বস্তু জানেই, এইটোৰ ৱেইট হ'ব 2 কেজি, 2 কেজি মানৰ আশে পাশে ৱেইট হ'ব। এয়া চাওক, এয়া মই আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ এইটো। আৰু এই গানটোৰ এটাই ছুইচ আপুনি দেখিছেনে, এইটো আপুনি এনেকৈ দিব ষ্টাৰ্ট। এইটো অলপ ফাৰ্ষ্ট লেভেল, এয়া ছেকেণ্ড লেভেল, থাৰ্ড লেভেল, ফ'ৰ্থ লেভেল, ফিফথ লেভেল, ছিক্স লেভেল। এইটো হ'ল হায়েষ্ট পাৱাৰ। তাৰপিছত এয়া অফ, এটাই ছুইচ। এইটো হ'ল চাৰ্জিং হ'ল, ইয়াতে আপুনি চাৰ্জিং পিনটো সোমাই কিনে চাৰ্জ দিব পাৰিব। এইটো গানটো বাৰু হ'ল। একচুৱেলি এই গানটোৰ কাম কি, আপোনালোকে কামটো কৈ দিওঁ। এইটো হ'ল ফেচিয়েল গান। এইটো আমি সাধাৰণতে আমাৰ যেতিয়া কেতিয়াবা চাবচোন, আমি যেতিয়া কিবা এটা মানে মাছালত ফিজিকেলি কিবা এটা হাৰ্ড আমি এটা কাম কৰোঁ, তেতিয়া আমাৰ মাছালত পেইন হয়। যেনেকৈ আমাৰ কিছুমান জিম যোৱা মানুহবোৰক চাবচোন, যেতিয়া ৱৰ্কআউট কৰে তেতিয়া তেওঁলোকৰ মাছালবোৰ চৰ হৈ যায়, মানে মাছালত পেইন হয়, মাছালত লেক্টিক এচিড ফৰ্ম হয়। সেই বস্তুটোৰ পৰা মানে মাছাল চৰনেছৰ পৰা ৰিলিফ কৰাৰ কাৰণে সাধাৰণতে এই ফেচিয়েল গানটো বহুত হেল্পফুল হয়। আৰু ইয়াৰ আন এটা কাম হ'ল কি, আমাৰ বডিত যি চফ্ট টিচুবোৰ থাকে, সেই টিচুবোৰৰ ডেভেলপমেণ্ট হোৱাটো হেল্প কৰে। আমাৰ যি টাইট মাছাল থাকে, টাইট মাছালক এই মাছাল গানটোৱে ৰিলিফ দিয়ে বাই মাছাজিং। আৰু লগতে আমাৰ বডিটোৰ ব্লাড চাৰ্কুলেশ্যনো ভাল কৰি ৰাখে। ভালকৈ ইউজ কৰিলে এইটো ভাল ৰিজাল্টে দিব, আকৌ ছাইড ইফেক্ট নাই, আকৌ অপকাৰ নাই। আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক, এইটো হ'ল ফ্লেট হেড। এইটোৰ ইউজ হয় যিকোনো বডি পাৰ্টতে আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ। এয়া আপুনি দেখিছে, এইটো অলপ ফ্লেট হেড। আন এটা লৈছোঁ মই, এইটো চাওক। এইটোৰ শ্বেপে ইয়াৰ নাম কৰিছে বুলেট হেড। এয়া চাওক, এইটোৰ সাধাৰণতে কাম আমাৰ জইণ্টছবোৰত হয়। আমাৰ বডিটোৰ যেনেকৈ মানুহৰ জইনৰ বহুত পেইন থাকে, যেনেকৈ বহুত মই মানুহ দেখিছোঁ তেওঁলোকৰ জইণ্ট পেইন বেছিকৈ থাকে। বয়সস্থ মানুহবিলাকৰ আঁঠুৰ বিষ থাকে, পিছত ভৰিৰ গাঁঠিৰ বিষ থাকে, সেইবোৰে এইটো ব্যৱহাৰ কৰিব পাৰিব। তাৰমানে এইটো ইউজ কৰি কিনে নিজৰ পেইনৰ ৰিলিফ পাব পাৰিব। এইটো আপুনি বক্সটোৰ লগতে পাব। আৰু আছে আৰু এটা আইটেম, এইটো কোৱা হয় ফৰ্ক হেড। এইটো আমাৰ নেকত ইউজ হয়, মানে আমাৰ ডিঙিত, আৰু লগতে আমাৰ স্পাইন, ৰাজহাড়াটো আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ। মানে ৰাজহাড়াৰ পেইন সাধাৰণতে বহুত মানুহৰে কঁকালৰ বিষ থাকে, এই কঁকালৰ বিষত এইটো আপুনি ইউজ কৰিব পাৰিব। বাৰু এইটো হ'ল বল হেড। এই বল হেডটো আপুনি লাৰ্জ মাছাল গ্ৰুপত ইউজ কৰিব পাৰিব। লাৰ্জ মাছাল গ্ৰুপ মানে হ'ল যেনে আমাৰ বেক মাছাল, কাফছ, মানে আমাৰ ভৰিৰ ডিমাকেইটা, পিঠিৰ মাচুলবোৰ, আমাৰ চেষ্টৰ মাচুলবোৰ, মানে মই পুৰুষ মানুহৰ কথা কৈছোঁ, চেষ্ট মাচুলবোৰ, বা মহিলা মানুহৰো বেকৰ পিছত ভৰিৰ ডিমাকেইটা বা থাই মাচুলবোৰ, সেইবিলাকৰ পেইন থাকে, তেতিয়া আপুনি সাধাৰণতে এইটো ব্যৱহাৰ কৰিব পাৰিব। চ' সময় নষ্ট নকৰি বলক আপোনালোকক দেখুৱাওঁ যে বস্তুটো কেনেকৈ কাম কৰে, মানে প্ৰেক্টিকেলি আপোনাক দেখুৱাওঁ কেনেকৈ ইউজ কৰে। আৰু ইয়াৰ বিষয়ে আৰু অলপ আপোনালোকক ক'ব লগা কথা আছে, সেইবোৰো কওঁ।
চাওক এয়া হলা এইটো হ'ল গান এয়া মই লৈছোঁ প্ৰথমতে বল হেড এইটো বল হেড এয়া চাওক এইটো আমি এনেকৈ ইয়াত ভৰাই এনেকৈ অলপমান প্ৰেছাৰ দিলে এইটো ফিক্স হৈ গ'ল ইয়াৰ পাছত আমি এয়া মই আপোনালোকক দেখুৱাইছোঁ এয়া চাওক এইটো চুইচ আপুনি এনেকৈ প্ৰেছ কৰি দিব এয়া চাওক ষ্টাৰ্ট হৈ গৈছে এনেকৈ এই ফেচিয়েল গানটো ব্যৱহাৰ কৰা হয় তাৰপিছত আপুনি এনেকৈ এইটো চুইচ টিপি স্পীডটো এডজাষ্ট কৰি ল'ব বা এনেকৈ অফ কৰি কিনে এইটো আপুনি এনেকৈ লাহেকৈ টানি দিব এইটো ওলাই গ'ল এইটো থৈ কিনে আপুনি যি আপোনাৰ মন যায় যোনটো আপুনি ব্যৱহাৰ কৰিব খোজে সেইটো ইউজ কৰিব যেনেকৈ মই এতিয়া এইটো ফৰ্ক হেডটো ইউজ কৰিম এই ফৰ্ক হেডটো আপুনি এনেকৈ সোমাই দিব এনেকৈ সোমাই এনেকৈ আপুনি এনেকৈ প্ৰেছ কৰি দিব এয়া ষ্টাৰ্ট হৈ গ'ল মেচিন এয়া চাওক এয়া মেচিন ষ্টাৰ্ট হৈ গ'ল মেচিন ষ্টাৰ্ট হৈ গ'ল এয়া মই ফ্ৰণ্টৰ পৰা দেখুৱাই দিছোঁ এইটো হ'লা চুইচটো আপোনালোকে টিপি দিব ষ্টাৰ্ট হৈ গ'ল এতিয়া বাছ এতিয়া আপুনি এনেকৈ নিজৰ গাটো এনেকৈ মাছাজ কৰিব পাৰিব এয়া চাওক মই আপোনাক প্ৰেক্টিকেল কৰি দেখুৱাইছোঁ এয়া চাওক এনেকৈ আমাৰ মাচলত এনেকৈ কাম কৰে দেখিছেনে আপুনি কেনেকৈ কাম কৰি আছে মই কিন্তু বৰ আৰাম পাইছোঁ মানে মোৰ মাচলে পূৰা ৰিলেক্স হৈ গৈছে এয়া চাওক এনেকৈ বহুত ধুনীয়া বস্তু মানে ভেলু ফৰ মানি এয়া আপুনি এই মেচিন গানটা এনেকুৱা মেচিন গান আপুনি অৰ্ডাৰ কৰি এনেকৈ মোৰ দৰে ব্যৱহাৰ কৰি আৰাম অনুভৱ কৰিব পাৰিব আৰু সাধাৰণতে এই মেচিন গানৰ বেছি দামো নহয় মানে বেছি এক্সপেঞ্চিভো নহয় ইজিলি এফৰ্ডেবল হয় চাওক আৰু এনেকৈ অফ কৰি দিব অফ কৰি দি মানে এখন এটাই ধৰি আছোঁ ন কেমেৰাটো সেইকাৰণে অলপ অসুবিধা আছে এইটো এয়া চাওক ওলাই গ'ল বেছি প্ৰেছাৰ দিব নালাগে এনেকৈ ল'ব অলপমান প্ৰেছাৰ বাছ হৈ গ'ল আৰু এনেকৈ ল'ব বাছ ওলাই গ'ল চ' এয়া সাধাৰণ একদম ইজি ইউজ কৰাটো বেছি টান নহয় এয়া গান এনেকুৱা গান যদি আপুনি কিনে এই গানটো যদি আপোনালোকে অৰ্ডাৰ কৰে তে 1500 পৰা 1000 ৰুপিছৰ ভিতৰত ফেচিয়েল গানৰ চাৰ্জিং টাইম হ'ল 2 to 3 আৱাৰ্ছ 2 ঘণ্টা বা 3 ঘণ্টা আপুনি এই চাৰ্জিং কৰিব লাগিব চাৰ্জিং কৰাৰ পিছত আপুনি 3 পৰা 4 ঘণ্টা আপুনি ইউজ কৰিব পাৰিব মানে বেকআপটো হ'ল 3 পৰা 4 ঘণ্টা বন্ধুসকল ভিডিঅ'টোত আজি ইমানেই আশা কৰোঁ যে এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি ভাল লাগিছে প্লিজ মই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এই ভিডিঅ'টো কোনো স্পনচাৰ্ড ভিডিঅ' নহয় নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈ বাই বাই ধন্যবাদ জয় আই অসম